আজি মন মোৰ অতিকে ব্যাকুল কোকিলৰ সুমধুৰ কণ্ঠস্বৰে মন প্ৰাণ মোৰ হৰি নিব খুজিছে আৰু বনৰীয়া ফুলবিলাকেও হালি জালি নিজৰ মনৰ ভাৱ কৰিছে প্ৰকাশ সেই ভগৱান তোমার যে কি অপূর্ব সৃষ্টি প্রভু তোমার যে কি অপূর্ব সৃষ্টি জননী স্বরূপা জানকী মাতৃৰ আগত কদাপিতো কৰা নাই মিছা অভিনয় কদাপিতো কোৱা নাই মিছা কথা মই হে ভগৱান আজি কোন সতে প্ৰকাশ কৰো মাতৃৰ আগত এনে নিদাৰুণ সত্য দেবী দেবী জানকী কোন লক্ষ্মণ দেবী লক্ষ্মণ ঠাকুর লক্ষ্মণৰ সেৱা গ্ৰহণ কৰিবা দেবী উঠা উঠা লক্ষ্মণ চোৱাচোন কেনেনো সুন্দৰ আমাৰ এই ৰাজ উপবন নালাগেনে বাৰু মনত আনন্দ ইয়াত বিচৰণ কৰি হয় দেবী সঁচাকৈ সুন্দৰ আমাৰ এই ৰাজ উপবন কিন্তু দেবী ইয়াতকৈও সুন্দৰ বাল্মীকিৰ পুণ্য তপোবন লক্ষ্মণ হঠাৎ কলা যে তুমি বাল্মীকি তপোবনৰ কথা নুবুজিলো লক্ষ্মণ দেবী লক্ষ্মণ দাদাই আদেশিছে তোমাক বাল্মীকিৰ পুণ্য তপোবন দৰ্শন কৰাবৰ বাবে কি কলা লক্ষ্মণ
দাদাই আদেশ কৰিছে তোমাক বাল্মীকিৰ তপোবন দৰ্শনৰ হেতু। জানা লক্ষ্মণ, হাতী মোৰ বাওঁ বাহু বাওঁ চকু লৰিছিল সঘনে। ভাবিছিলো কিবা অমংগলৰ চিনেয়া। কিন্তু লক্ষ্মণ, এতিয়াহে আশ্বস্ত হলো। ভবাই নাছিলো মোৰ জীৱনলৈ যে অনাকাংক্ষিতভাৱে এনে সৌভাগ্য আহিব এদিন। এতিয়া বিলম্ব নকৰি ব'লা দেৱী, যাওঁ আমি বাল্মীকিৰ তপোবনৰ হেতু। ব'লা লক্ষ্মণ। আহা দেৱী। স্নেহৰ লক্ষ্মণ দেৱী, সুদূৰতে দেখিছো শ্যাম ক্ষেত্ৰ, তৰুলতাৰ মাজেৰে আহিছে ধীৰেৰে নামি, লাস্য ভংগীমাৰে এধাৰি স্ফটিকৰ নিৰ্মল ধাৰা। সেই নেকি তমঘা ততিনী? আৰু তাৰে তীৰত সেয়াই নেকি বাল্মীকিৰ পুণ্য তপোবন? হয় দেৱী, সেয়াই মহৰ্ষি বাল্মীকিৰ পুণ্য তপোবন। বিৰাজ কৰিছে যত মানে চিৰ সুখ চিৰ শান্তি, স্বৰ্গতকৈও অধিক। লক্ষ্মণ, কি হৈছে তোমাৰ? পূৰ্ণিমাৰ চন্দ্ৰ যে মুখনি তোমাৰ, কিয় দেখুৱাজি আউখীৰ দৰে
লক্ষ্মণ লক্ষ্মণ কিয় দেখো তোমাৰ চকুত লোটকৰ সহ্য কণা কথা নাই দেৱী কথা মোৰ একো হোৱা নাই ব'লা আমি আৰু কিছু দূৰ আগুৱাই যাওঁ নহয় লক্ষ্মণ মিছা নামাতিবা মোক কোৱা লক্ষ্মণ নিদিবা কষ্ট আৰু তোমাৰ জানকী মাতৃক দেখিলে লোটক তোমাৰ চকুতে নোৱাৰো যে থাকিব স্থিৰ হৈ লক্ষ্মণ কি হৈছে তোমাৰ লক্ষ্মণ তুমি মৌন হৈ আছা কিয় লক্ষ্মণ লক্ষ্মণ তুমি আঁতৰি গৈছা কিয় কোৱা লক্ষ্মণ কি হৈছে তোমাৰ নাই নাই দেৱী মোৰ একো হোৱা নাই একো হোৱা নাই তেন্তে তুমি কান্দিছা কিয় তুমি কান্দিছা কিয় লক্ষ্মণ নাই দেৱী মোৰ একো হোৱা কোৱা লক্ষ্মণ মোৰে শপত দেৱী সেই চন্দ্ৰ সূৰ্য যত আছে আকাশ মণ্ডলী তোমালোকে কিদৰে চাই আছা এনে নিদাৰুণ দৃশ্য হে বজ্ৰপাণি লক্ষ্মণ তোমাৰ বজ্ৰৰ আঘাততে এই লক্ষ্মণক কেতিয়াও শেষ কৰি দিয়া নাই কিয় হে দেৱী জগধাত্ৰী চিৰপূজ্য জগতৰ সতীত্বৰ জীৱন্ত প্ৰতিমা অযোধ্যানাথৰ আদেশ সূৰ্যবংশী ৰঘুকুল নিষ্কলংক কৰিবৰ বাবে মংগল সাধিবৰ হেতু প্ৰজা মণ্ডলীৰ এৰি থৈ যাব লাগে আজি মই বনৰ মাজত কাক লক্ষ্মণ নাই দেৱী কাক এৰি যাব লাগে অৰণ্যৰ মাজত কোৱা লক্ষ্মণ কাক এৰি যাব লাগে অৰণ্যৰ মাজত নাই দেৱী কোৱা লক্ষ্মণ কাক এৰি যাব লাগে অৰণ্যৰ মাজত কোৱা তোমাক দেৱী প্ৰলয়ৰ ধুমুহা নাহিনে শক্তি তোমাৰ অভাগীকে বধিবৰ বাবে পশুমতী তুমি এতিয়াও স্থিৰ হৈ আছা হে জননী এয়াই আছিল তোমাৰ মনৰ ইচ্ছা আজি শূন্যময় দেখিছো সকলো প্ৰভু শ্ৰী ৰামচন্দ্ৰৰ তেজ মই গৰ্ভতে কৰিছো ধাৰণ আত্মহত্যাও কৰিব নোৱাৰো নাই দেৱী তেনে কাৰ্য নকৰিবা কিন্তু লক্ষ্মণ তুমিতো আছিলা মোৰ চিৰসহচৰ বুজিব নোৱাৰো মই
কিদৰে এৰি যাবা কিদৰে এৰি যাবা মোক এই অৰণ্যৰ মাজত অকলে অকলে দেৱী যত মানে মোক দিয়া অভিশাপ অন্তাপে আজি মোৰ দহিছে হৃদয় কিবা দৰে তোমাক বুজাম মাতৃ মই মাত্ৰ পিতৃতুল্য জ্যেষ্ঠ দাদা শ্ৰীৰামচন্দ্ৰৰ আদেশে কৰিছো পালন মনোবেদনা বুজিছো তোমাৰ কবাকৈ শ্ৰীৰামক জনাইছো প্ৰণাম ডাকিয়ে তেওঁৰ চৰণত জনমে যে ৰাম হেন স্বামী পাও কিন্তু এই সীতা হেন জনমে যেন কদাপি নাপা কিন্তু লক্ষ্মণ বনৰীয়া জীৱ জন্তুৰে পৰিপূৰ্ণ এই অৰণ্যৰ মাজত মই কলৈ যাম মই কি কৰিম মই ক'ত থাকিম লক্ষ্মণ মই ক'ত থাকিম স্থিৰ হোৱা দেৱী স্থিৰ হোৱা ভাগ্যৰে লিখন বুলি ভাবি সহ্য কৰা তুমি অসীম ধৈৰ্যৰে ভগৱানে তোমাক কৰিব সহায় দেৱী ভগৱানে তোমাক কৰিব সহায় কিন্তু দেৱী তুষ্ট হৈ মোৰ প্ৰতি যত মানে আছে অপৰাধ ক্ষমা কৰিবা দেৱী ক্ষমা কৰিবা চোৱা মোৰ স্নেহৰ লক্ষ্মণ তোমাৰ দৰে তেওঁৰ যেন জন্মে জন্মান্তৰে পাওঁ এই অভাগীৰ আশীৰ্বাদ যদিহে ফলিয়াই প্ৰাণ ভৰি মই কৰিছো আশীৰ্বাদ ধৰ্ম জয়ী হোৱা চিৰকাল দেৱী মোৰ ভগ্ন হৃদয়ৰ শেষ সেৱা নিবেদন কৰিছো তোমাৰ চৰণতে ক্ষমা কৰিবা দেৱী ক্ষমা কৰিবা দাসৰ শত অপৰাধ বিদায় দেৱী বিদায় দেৱী বিদায় দেৱী বিদায় দিয়া মাতৃমুখ ধর চৰণত ক্ষমা করা হে হরিনারায়ণ তোমার লীলা বুঝে কোন বুঝে বিদায় দেবী নজর
জীৱন মই কলো হৰি কিনো মোৰ কপালে হৰি কিনো অপৰাধে মোক দিলা আরে হরি হরি কিনো মোর কপালে কিনা আরে কিনো অপরাধে মোক দেবী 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 হে দেবী কোন তুমি আয় দিয়া দেবী তোমার সত্য পরিচয় চিৰনাথিনী ৰাম পত্নী মই জনক নন্দিনী জনক নন্দিনী সীতা জনক নন্দিনী সীতা উঠা উঠাই তুমি নকৰিবা ক্ৰন্দন কোন আপুনি আয় দিলেহি সান্তনা মোক সংকট কালত দিয়ক মোক আপোনাৰ সত্য পৰিচয় আয় বাল্মীকি বুলি আমাক জানে সৰ্বজনে জ্ঞান অন্বেষণে আমাৰ জীৱন সাধনা বাস কৰো আমি অৰণ্যৰ মাজে হেৰি কি শ্ৰেষ্ঠ আয় মই সীতা জনম দুখুনি নেদেখিলো মাতৃ কেনেকুৱা পিতা মোৰ ৰাজৰ কি জন সূৰ্য বংশৰ শিৰোমণি শ্ৰীৰামৰ পত্নী মই মোৰ বাবে ধ্বংস হ'ল স্বৰ্ণ লংকাপুৰী তাৰা মনটোত তৰি হ'ল পতিহীনা আজি মিছা অপবাদ শুনি অযোধ্যাবাসী নিজ স্বামীয়ে মুখে দিলে আয় তুমি নকৰিবা বেজা বিধিৰ লিখনিটো কদাপি নহয় খন্দ বোলা তুমি আমাৰ আশ্ৰমে সুদূৰত যে দেখিছা হো শ্যাম ক্ষেত্ৰ সেয়াই আমাৰ আশ্ৰম নিজ তনয়াৰ দৰে তোমাক কৰিম পালন বোলাই আশ্ৰম পবিত্ৰ হওক আজি তোমাৰ চৰণ স্পৰ্শ জীৱনৰ
আটাইতকৈ কৰুণ দিনটোতো আজি মোৰ লাগিছে আনন্দ ঋষি শ্ৰেষ্ঠ মানৱিকী পালো মই পিতৃস্বৰূপে সেই পিতা সভাখিনিৰ সেৱা কৰিব গ্ৰহণ সৌভাগ্যবতী ভৱ সৌভাগ্যবতী ভৱ আই পিতা নকৰিবা চিন্তা তুমি আজি খন্তে পিতৃৰূপে পালা তুমি তপস্বী বাল্মীকি বোলাই পিতা নিজ তনয়াৰ দৰে প্ৰতিপালন কৰিম তোমাৰ পিতা বোলাই বলক পিতা হরি হুয়ারে প্রবে খিলা সভা মাজে লবণ দুৰ্জন হাৰে পদ ভৰে বকুমতি কম্পে ঘনে ঘন হুয়াৰে এগি মতে পাইলা গয়া সভা ভিতৰ হৰে ৰাম হৰি ৰাম হৰি ভোলা নিৰন্তৰ অকচ্য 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 মোৰ ক্ষুধা তৰণ সুস্বাদু আহাৰ বিনে নহয় মোৰ সন্তক ভোজন বহুদিন যজ্ঞৰ দ্ৰব্যাদি ভোজনৰ পৰা বঞ্চিত মই নিৰ্বোধ মুনিগণে দেৱতাক প্ৰদান কৰে উৎকৃষ্ট ভোজন স্বাৰ্থপৰ দেৱতা এইবাৰ কৰিম মই নিবাৰণ তহঁতৰ ভোজন বিনা ক'ত আছে দেৱতা ক'ত আছে ঈশ্বৰ মই একমাত্ৰ অধীশ্বৰ ত্ৰাণকৰ্তা এই জগতৰ মই সন্ত্ৰাসৰ ৰাজত্ব চলাম তেতিয়াহে হ'ব মোৰ অভিলাষ পূৰণ শুনিছো দুৰ্জন বিশ্বামিত্ৰই কৰে যজ্ঞ আয়োজন চাও মই কেনেদৰে কৰে সি যজ্ঞ সমাপন লাগে মোক যজ্ঞৰ সম্ভাৰ লাগে মোক তৃপ্তিদায়ক ভোজন আৰু অসহ্য বিভূতি যাও মই
বিশ্বামিত্রর আশ্রম অভিমুখে। বিশ্বামিত্র, বিশ্বামিত্র, বিশ্বামিত্র।